নির্বাচন লৈ মাজত মাত্র কেটামান দিন বাকি আর প্রতিটি প্রান্তর একই পরিবেশ দেখবলে পাওয়া গেছে। এটা জোরদার নির্বাচনী প্রচার চলাই থাকা দেখবলে পাওয়া গেছে প্রতিগী প্রার্থী আর বিহারীর রঞ্জিত দত্তর ব্যস্ত হয়ে পড়েছে প্রচারত, আর রঞ্জিত দত্তর বাসগৃহ বর্তমান উপস্থিত আছে আমার সাংবাদিক হেমন্ত শইকীয়া। হয়, মোৰ সতে শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত ডাঙৰী আছে আৰু তেখেতে এইকেইদিন ভীষণ ব্যস্ত হৈ পৰিছে। দেখা গৈছে যে তেওঁ প্ৰচাৰ অভিযান তুংগত কৰি তুলিছে আৰু মই ছাৰৰ পৰা প্ৰথমতে জানিব বিচাৰিম যে এইকেইদিনৰ অভিজ্ঞতা কেনেকুৱা। আমি নিৰ্বাচনী প্ৰচাৰ প্ৰতিটো সমষ্টিলৈ চলাইছোঁ আৰু এই নিৰ্বাচনী প্ৰচাৰ সভাত আমাৰ যিসকল ভোটাৰ ৰাইজ তেখেতসকলৰ উপস্থিতি বহুত বেছি। আমাৰ নিৰ্বাচনী প্ৰচাৰ সময়তে প্ৰায় 2000-3000 লোকৰ মানে সভাবিলাকত আহে আৰু তাৰ ভিতৰত বিশেষকৈ মহিলা সংঘৰ উপস্থিতি বহুত বেছি আছে। গতিকে আৰু আমাৰ বিধায়কসকলে নিৰ্বাচনী প্ৰচাৰ চলাই আছে। বুথে বুথে আপোনালোকে দেখিছে আমাৰ ফ্লেগ লগোৱা কাৰ্যসূচী আৰু যিটো আমাৰ জনকল্যাণমুখী যিখিনি আঁচনি ভাৰত চৰকাৰ হওক অসম চৰকাৰ হওক এই আঁচনিখিনি প্ৰত্যেকঘৰ মানুহে পাইছেনে নাই এটা তাৰ এটা মানে চেঞ্চাছ এটাও চলি আছে। গতিকে মানুহ এতিয়া গাঁৱৰ মানুহ বা বুথৰ মানুহবিলাকে এতিয়া ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে। বাগানত দেখিছোঁ আপুনি বাগানলৈ গৈছে, মাইনৰিটি এলেকালৈ গৈছে, সকলোতে বাগানতো বহুত ভাল। চাহ বাগিচা অঞ্চলত মই কালি মিটিং কৰিছোঁ, আজিও মই চাহ বাগিচাতে যাম আমাৰ বিশ্বনাথ সমষ্টিৰ বিধায়কৰ চাহ বাগিচাত। তাৰপৰা 7খন বাগিচা আছে আৰু মাইনৰিটি মই চুতীয়াটো কৰিছোঁ, নদুৱাৰ সমষ্টিত পদ্ম হাজৰিকাৰ লগত মই কৰিছোঁ। এখন সভাততো প্ৰায় 8000 মাইনৰিটি মানুহ আছে মুছলমান আৰু তাৰ ভিতৰত 6000 মহিলা আহিছে। গতিকে এইবাৰ ভাৰতীয় জনতা পাৰ্টীক বিশেষকৈ মুছলিম মহিলাসকলে ভোট দিব, তাৰ কাৰণো আছে বেছি। কাৰণটো এইটো তিনি তালাক, যিটো আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তিনি তালাকৰ যিটো আইন এই আইনৰ প্ৰৱৰ্তন কৰিলে আৰু তাৰপিছতে আমাৰ যিটো বাল্য বিবাহ, যি অসমত যিটো বাল্য বিবাহ বন্ধ কৰিলে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মই তেওঁলোকৰ ব্যক্তিগতভাৱে ষ্টেজত মাতি সুধিছোঁ যে এইবাৰ ভোট দিয়াৰ কাৰণটো কি। আঁচনিটো সকলো পাইছে, তেওঁলোকে চাউলো পাইছে, অৰুণোদয় পাইছে, চব যিমান আঁচনি কেন্দ্ৰীয় চৰকাৰৰ অসম চৰকাৰৰ আঁচনি সকলো মাইনৰিটি এৰিয়াবিলাকে পাইছে, খ্ৰীষ্টানো পাইছে। তেওঁলোকক সুধিলোঁ যে ভোট দিয়াৰ কাৰণটো কি আছে, বোলে আমাৰ তিনি তালাক যিটো আইন কৰিলে এই তিনি তালাকে আমাৰ মুছলিম মহিলাসকলক সুৰক্ষিত কৰিছে। আৰু বাল্য বিবাহৰ বিশেষকৈ বাল্য বিবাহৰ যিটো মানে যিটো আইন হ'ল এই আইনে যিখিনি ছোৱালী আছে ধৰক 18 বছৰ 20 বছৰ সেই ছোৱালীবিলাকক অতি উৎসাহিত কৰিছে যুৱক যুৱতীসকলক। আৰু এই ধৰণে তেওঁলোকে কিন্তু মুছলিম মহিলা বা মুছলিম মানুহে এইবাৰ ভাৰতীয় জনতা পাৰ্টি ভোট দিব, এই দুটা কাৰণ মই তেওঁলোকৰ মাজত পাইছোঁ। গাঁওবিলাকত কেনেকুৱা দেখিছে? গাঁৱতো বহুত ভাল, গাঁওবিলাকত নিৰ্বাচনী প্ৰচাৰ নিজে নিজে হৈ আছে, বুথে বুথে আমাৰ দলৰ কাৰ্যকৰ্তাসকলে নিৰ্বাচনী প্ৰচাৰ চলাই আছে, বিধায়কসকলে নিৰ্বাচনী প্ৰচাৰ চলাইছে। এতিয়া বুথতো কম্পিটিশ্যন হৈছে কোনটো বুথে বেছিকৈ ভোট দিব, বিধায়কসকলৰ মাজত কম্পিটিশ্যন হৈছে যে কোনজন বিধায়কে বেছিকৈ ভোট দিব। আপোনাৰ যিজন প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰ প্ৰেমলাল গঞ্জু, প্ৰতিদ্বন্দ্বীটো ঘূৰিছে, মইতো ক'তো ফ্লেগ দেখা নাই কংগ্ৰেছৰ। মই প্ৰায় বিহপুৰীয়াৰ পৰা ঢেকিয়াজুলিলৈকে প্ৰত্যেকটো সমষ্টিত মই এতিয়া 12খনকৈ মিটিং মই প্ৰত্যেকটো সমষ্টিতে কৰিছোঁ, দুটা দিনৰ 12খন 14খন মিটিং কৰিছোঁ, ক'তো মই কংগ্ৰেছৰ এখন পতাকাও মই দেখা নাই। যি পতাকা উৰি আছে ভাৰতীয় জনতা পাৰ্টীৰ পতাকা উৰিছে, প্ৰত্যেকৰ ঘৰে ঘৰে পদূলিমুখত ভাৰতীয় জনতা পাৰ্টীৰ পতাকা পাব। আৰু প্ৰতিদ্বন্দ্বী নাই, প্ৰতিদ্বন্দ্বীটো কংগ্ৰেছৰ যে কেণ্ডিডেটজনে প্ৰতিদ্বন্দ্বী বুলি মই নকওঁ, কিন্তু আমাৰ প্ৰতিদ্বন্দ্বী আমাৰ নিজৰ ভিতৰত হৈছে, বুথৰ ভিতৰত হৈছে, এম এল এসকলৰ মাজত হৈছে, কোনে কিমান ভোট দিব। এতিয়া আপোনাৰ চি এমও আপোনাৰ হৈ প্ৰচাৰ চলাব, অমিত শ্বাহো আহিব, কিন্তু তাৰ পৰিৱৰ্তে কংগ্ৰেছৰ কিন্তু কোনো দেখা নাই, কোনো তেওঁলোকৰ হেভি ৱেট ইয়াত প্ৰচাৰ চলাবলৈ অহা নেতা। কালি পুৰণা ভূপেন বৰাই বিহপুৰীয়াত প্ৰচাৰ চলাইছে মাত্ৰ 12জনমান কেণ্ডিডেটৰ লগত লৈ ভূপেন বৰাই। মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়া 9 তাৰিখে এলাই আহিব আমাৰ ঘাইগাঁও ষ্টেডিয়ামলৈ, তাত গহপুৰ সমষ্টি আৰু বিয়ালি সমষ্টিৰ ৰাইজৰ মানে নিৰ্বাচনী প্ৰচাৰ চলে। প্ৰায় আমি 1 লাখ লোকৰ তাত আমি জনসমাগম কৰোঁ। মাননীয় অশোক সিংগল ডাঙৰীয়া আহিছে আজি প্ৰস্তুতি সভাৰ কাৰণে, 1 লাখ মানুহ তাত সমাবেত হ'ব।
আৰু মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়াও আমাৰ ইয়ালৈ আহিব তেওঁ তাৰিখটো দিয়া নাই তেওঁ সময়তে আমি প্ৰায় 30-40 মানুহ আমাৰ সংখ্য হ'ব গতিকে আমাৰ গৃহমন্ত্রী ডাঙৰিয়া আহিছে মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়া আহিব মুখ্যমন্ত্রীলৈ প্ৰত্যেক সেই ঢেকিয়াজুলি মিটিং হ'ল এতিয়া বিপিএত হ'ব বিশ্বনাথ চাৰিআলিত হ'ব ৰঙাপাৰাত হ'ব বৰচলাত হ'ব বিয়ালিত হ'ব আৰু তেওঁ এই কুকুৰাই তেওঁ তেজপুৰত তেওঁ ৰোড শ্ব' এটা কৰিব এতিয়া এনেকুৱা ধৰণৰ প্ৰচাৰ আমাৰ মুখ্যমন্ত্রী ডাঙৰীয়া হওক বা অন্যান্য যিসকল নেতা হওক বা কেন্দ্রীয় যিসকল নেতা আছে তেওঁলোকে নির্বাচনী প্রচার আমাৰ হৈ পৰিব কংগ্ৰেছৰ দেখা নাই কংগ্ৰেছৰ নাই কংগ্ৰেছে ভূপেন বৰা কলো না ভূপেন বৰা কালি মই চাইছোঁ ফটো চাইছোঁ তেওঁলোকৰ মাত্ৰ 12 মানুহ লৈ পেলাই নির্বাচনী প্রচার চলাইছে এতিয়া দেখিছোঁ পুৱাৰ পৰা যথেষ্ট মানুহ ইয়াত ৰৈ আছে আহিছে মোক লগ কৰিবৰ কাৰণে বহুত মানুহ আহিছে বহুত দূৰৰ পৰা হেমন্ত শইকীয়া আপোনাক ধন্যবাদ জনাইছোঁ